অভিযোগ উঠিছে বহুত সময় ধৰি আপুনি নাই ডিউটিত। কাৰ ডিউটিত আহিছে আপুনি এতিয়া? কাৰ ডিউটিত আছে? হস্পিটেলত কাৰ ডিউটি আছে এতিয়া? চেম্বাৰত চৰকাৰী চিকিৎসক। অভিযোগ উঠিছে বহুত সময় ধৰি হাস্পাতালত ভুয়া চিকিৎসক। কাৰ ডিউটিত আহিছে আপুনি? এইদৰেই চলি আছে লখিমপুৰৰ বঙালমৰা গ্ৰাম্য চিকিৎসালয়। কাৰ ডিউটি আছে এতিয়া কওক? কিবা চিকিৎসালয়খনত প্ৰথমে প্ৰেছক্ৰিপচন লিখে ভুৱা চিকিৎসক সঞ্জীৱ হাজৰিকাই। সেইমতে ৰোগীক দৰৱ দিয়াৰ পাছত উপস্থিত হয় চৰকাৰী চিকিৎসক দীপেন বৰা। অভিযোগ উঠিছে বহুত সময় ধৰি আপুনি? ডাক্তৰ দীপেন বৰা প্ৰৱেশ কৰাৰ মাত্ৰকেই প্ৰস্থান কৰে সঞ্জীৱ হাজৰিকাই। চিকিৎসালয়ত উপস্থিত নথকাৰ প্ৰশ্নত জুনিয়ৰ থকাৰ কথা কৈ গা এৰা দিয়াৰ চেষ্টা কৰিলে ডাক্তৰ দীপেন বৰাই। মোৰ জুনিয়ৰ এটা আহিছে। পূৰ্বতো আপোনাৰ ওপৰত বহুত অভিযোগ থাকে, আপুনি নাথাকে সময়ত, নাথাকে কৰ্তব্যত, আপোনাৰ কৰ্তব্যত গাফিলতি কৰাৰ পূৰ্বতো অভিযোগ আছে বহুত। বিপৰীতে মৌন ব্ৰত ল'লে সঞ্জীৱ হাজৰিকাই। কি নাম আপোনাৰ? আপোনাৰ ডিউটি আছে নেকি এতিয়া? কাৰ ডিউটিত আহিছে আপুনি এতিয়া? কাৰ ডিউটিত আছে হস্পিতালত? কাৰ ডিউটি আছে এতিয়া কওক? কিবা খন্তেক পূৰ্বে প্ৰেছক্ৰিপচন লিখি থকা সঞ্জীৱ হাজৰিকাই বাইক লৈ পলাল চিকিৎসালয়ৰ পৰা। তাৰ পাছত সঞ্জীৱ হাজৰিকাৰ প্ৰেছক্ৰিপচন ফালি নতুনকৈ লিখে ডাক্তৰ দীপেন বৰাই। কাৰ ডিউটিত আহিছে আপুনি এতিয়া? কাৰ ডিউটিত আছে হস্পিতালত? কাৰ ডিউটি আছে এতিয়া? নাৰ্ছ কেইটামান কেইজনীমান আহিছে হেৰি হোটেলৰ পৰা, আহি পেলাই আমাক কৈছে যে ডাক্তৰ নাই। তাৰপিছত নাৰ্ছে কৈছে নহয় দীপেন বৰা ছাৰ আছে, আহিব, ফোন কৰি আছে বুলি। ফোন কৰি আছে, ফোন ৰিচিভ নকৰে দীপেন ছাৰে। এজন ভুৱা চিকিৎসকে হয় নে কোন কি হয় নাজানো, এজন চিকিৎসক আহিলে, আহি পেলাই আমাৰ প্ৰেছক্ৰিপচনটো লিখিলে, ডাক্তৰ নহয় বুলি গম পাইছোঁ, ভুৱা চিকিৎসক হয় বুলি। দীপেন বৰাই পঠিয়াইছিলে চাগে। এতিয়া প্ৰশ্ন হয় ডাক্তৰ দীপেন বৰাই কোৱা জুনিয়ৰজন সঞ্জীৱ হাজৰিকা হয় নে নহয়? কিন্তু ৰোগীৰ আত্মীয়ৰ সন্দেহ, হাস্পতালৰ পৰা পলোৱা সঞ্জীৱ হাজৰিকা এজন ভুৱা চিকিৎসক। সেই প্ৰেছক্ৰিপচনটো লিখি দিয়াৰ পিছত মই যেতিয়া দাৱাই আনি পেলাই হেৰি কৰিলোঁ, পেচেণ্টজনক লগাই দিলোঁ, তাৰপিছত তাৰো আৰু আধা ঘণ্টামান পিছত দীপেন ছাৰ আহিছে। দীপেন ছাৰ আহি পেলাই সেইটো প্ৰেছক্ৰিপচন ছিঙি পেলাই দি পেলাই নতুন এটা প্ৰেছক্ৰিপচন লিখি পেলাই সি ছাইন কৰি ঔষধ পাতি এটা লিখি দি দিছে। তাৰপিছত আমাৰ বেমাৰীলৈ আমি গুচি আহিছোঁ। অভিযোগ উঠিছে বহুত সময় ধৰি আপুনি? ৰোগীৰ আত্মীয় লখিমপুৰৰ বঙালমৰা গ্ৰাম্য চিকিৎসালয়ৰ স্বৰূপ উদঙাই দিয়াৰ পাছত ডাক্তৰ দীপেন বৰাৰ সমৰ্থনত ওলাই আহিল এদল লোক। ডাক্তৰ দীপেন বৰাৰ বিৰুদ্ধে ষড়যন্ত্ৰৰ অভিযোগ আনিলে লোকসকলে। এই ডাক্তৰজন নোহোৱাহেঁতেন হয়তো মই আজি জীয়াই নাথাকিলোঁ, ময়ে নহয় বহু ব্যক্তি জীয়াই নাথাকিলে হয়। মই আজি মাননীয় মুখ্যমন্ত্ৰীক ইয়াৰ যোগেদি অনুৰোধ জনাইছোঁ যে পৰ্টেলবোৰ এনেকৈ সামাজিক মাধ্যমক দুৰ্ব্যৱহাৰ কৰিব নালাগে। এই ভাল কাম কৰি থকা মানুহখিনিৰ পাছত কিছুমান ষড়যন্ত্ৰৰ লাগি যায়। বঙালমৰা এই অঞ্চলটোত এনেকুৱা এটা অৱস্থা, ৰাতি 12 বজাতো যদি আপুনি আহে কোনে চিকিৎসা আগবঢ়ায়? ডক্টৰ দীপেন কুমাৰ বৰাই ইয়াত চিকিৎসা আগবঢ়ায়, একমাত্ৰ ডক্টৰ তেখেতেই আছে। আজি তেখেত কিয় ষড়যন্ত্ৰ বলি হ'ব লগা হৈছে? বৃহস্পতিবাৰে নিশা আৰু মঙলবাৰে পুৱাৰ দুই বিপৰীতমুখী ঘটনাক লৈ দুই মেৰুত ভাগ হৈছে লখিমপুৰৰ বঙালমৰা ৰাইজ। লখিমপুৰৰ পৰা সঞ্জীৱ লাহন, News18 অসম নৰ্থ ইষ্ট। কওক কিবা, কাৰ ডিউটি আছে এতিয়া?